মাদেউ আহ ভালদরে আখরা কইলেহে নাটকখন ভাল হব ঠিক কথা কইছা আৰু যদি আখরাত মন নিদিয়ে নাটকখন কেনে কই ভাল হব তোৰ মতে কি সিগনাৰ দাঙ্গতে মোৰ ভাৰত ভালকৈ কৰিব পাৰিব না মাদেউ আহ পৃথিৱীত মানুহে নোৱাৰা কিনো কাম আছে ইচ্ছা কইলে সব কইব পাৰে অন্ত নকৰে কানে হে নোৱাই হে আমাৰ মানুহবেলা গেলো হা না হে তাকেতো কানিয়া টেনশন ছাৰ তই কিতে আহি পালি তই দাৰি এ অকমান আগতে আহি বহিলু হিয়া তুনে বুলে কিবা ভাউনা পৰছা দাৰি মোক কৰব দিব লাগিব কিন্তু কমা ও মাইদেউ সিদিনা হনা পুলত লগ পাওঁতেও গেষ্টিকে মোৰ লগত কিবা দাই কমা কৈ কথা পাতিছে আজিও আহিছোঁ আৰু সেই দাই কমালৈ কথা পাতিছে আপুনিনো তাক এইবোৰ কি শিকাইছে বাৰু সুতচোন চাহাব কমা খাতৰা বস্তু শিকাইছি মগি দাৰি অঁ ঠিকৰে বুজিলি না টেনশ্যন তাকলে এটা বুজোৱা কিবা এটা তাকেইতো ইমান খৰকে কথা কয় সি সেইকাৰণে মই তাক শিকালো দাৰি কমালৈ কথা পাতে হা সিহঁতৰ কথা পাতিলে দাৰি কমা লগাই থাকে এইটো মোৰ গাত দুখ নেকি ঐ গেষ্টি শুন এনেকৈ কথাৰ মাজে মাজে দাৰি কমা লগাই কথা নকয় বুজিছ নাই আচলতে কিবা এটা লিখিলেহে তাতে দাৰি কমা দিব লাগে বুজিছ দাৰি কমা দি কথা নকবি বুজিছ নক আজিৰ বি নকঙে মই দাৰি আকৌ দাৰি কলি তই নহয় নকঙে একবাৰৰ কাৰণে কৈ চাচোন লাষ্ট বাৰৰ কাৰণে অঁ আজিৰ পৰা কথা মূৰে মূৰে কোনোদিন দাইৰ কমা লগাই কথা নকবি বুজিছ হ'লটো নকওঁ অঁ এইবাৰ ক'ত যাবি তই মিঠা লাগি গেছে মুখৰে টুপনিটো কেঁচা হৈছে নেকি তোৰ নাখাওঁ গেছিককে দি তাৰ টুপুলিটো কাঁচা হৈ আছে ই ফাটিবেলা ঘুমা অভ্যাস বিৰাট বেয়া হৈছে তাৰ অ' গেষ্টিক তই চাহ খাবি না গেষ্টিক চাহ খাবি না তই হৈ মানুহটো কি হৈছে ন তাৰ মুখেদি একো মাত বোল নকৰে যি মই তেতিয়াৰ পৰা মাতি আছো তই কিন্তু মাত বোলে নেদে কিনো হৈছে তাৰ মাথা মতো মই একো বুজি পোৱা নাই ৰাতিপুৱা তহঁতে তাক কিবা কৈছিলে নেকি
কবাৰ ৰং দে ইয়াৰ কি হল কিবা নহয় কিবা উল্টা পুল্টা হৈছে কবাৰ ৰং দে গাটো ভাল নহয় নেকি মাথায় দেখব নরা হয়েছ আক টেনশন আইব পাগলাই হয়ে যাম নাকি।